হেল্ল' মই প্ৰণৱ। আজি ৰেচিপিটো হ'ব গ্ৰীণ মচালা ষ্টিম ফিচ। সেউজীয়া মচলাৰ পৰা বনোৱা এটা ষ্টিম ফিচ, ভাপত দিয়া মাছ আজি বনাম। স্পেচিয়েলি এইটো চাউথ ইণ্ডিয়ান ৰেচিপি হয়, আৰু বনাবলৈ একেবাৰে সহজ আৰু খাব বহুত টেষ্ট হয়। প্ৰথম আপোনালোকক কি কি ইনগ্ৰিডিয়েণ্টছ লৈছোঁ এইবিলাকো দেখাইছোঁ আপোনাক। ইনগ্ৰিডিয়েণ্টছ আমাক লাগিব, মাছ লৈছোঁ আধা কিলো, মিঠাতেল 3 চামুচ, নেমু 2টা লৈছোঁ, পুদিনা লৈছোঁ 10-12খন, কুনিমাইট ৰুকি লৈছোঁ 1 কাপ, নাৰিকল আৰু ধনিয়া পাত এমুঠা সৰুকৈ লৈছোঁ 2 চামুচমান ধৰক, আৰু নৰসিংহ পাত আমি 10খনমান ল'ম ইয়াৰ পৰা, বগা সৰিয়হ লৈছোঁ 1 চামুচমান লৈছোঁ, নিমখ সোৱাদ অনুসৰি ল'ম, জালুক লৈছোঁ 1/2 চামুচ, থেতেলিয়াই লৈছোঁ, হালধি 1/2 চামুচ লৈছোঁ। এতিয়া মচলাখিনি গ্ৰাইণ্ড কৰি ল'ম। প্ৰথম উকি লোৱা নাৰিকলখিনি দিছোঁ, ধনিয়া পাতখিনি সৰু সৰুকৈ কাটি ল'ম, পুদিনাখিনিও সৰু সৰুকৈ কাটি ল'ম, নিমখ লৈছোঁ 1 চামুচমান নিমখ দিছোঁ, আৰু জালুকখিনি দি দিছোঁ, জালুক, হালধি, তেল 2 চামুচ, এতিয়া নেমুখিনি চেপি দিম ইয়াত, হাতখন তলত দি ল'ব লাগে যাতে গুটিখিনি তলত পৰি নাযায়। এতিয়া নেমুখিনি চেপি ল'লোঁ, এতিয়া আমি গ্ৰাইণ্ড কৰি ল'ম। মচলাটো বেছি ডাঠ হোৱাৰ কাৰণে পানী অলপ দি ল'লোঁ। এতিয়া আমি মাছ মাছ পিচখিনি আমি ইয়াত ডুবাই ল'ম, 2টা ছাইডে ডুবাই কেনে ভালকৈ মচলাটো লাগিবলৈ দিম, তাৰপিছত ওলাই কেনে এনেকৈ ওলাই কেনে ৰাখি ল'ম। বাকী থকাখিনি পিচটো ওপৰত এনেকৈ অলপ অলপ দি দিম। এতিয়া ষ্টিমাৰত পানী লৈ কিনে এতিয়া আমি পানীখিনি বইল হ'ব কাৰণে এৰি দিছোঁ। এতিয়া সৰিয়হখিনি আৰু নৰসিংহ পাতখিনি আমি অলপ গৰম কৰি ল'ম তেলত, এইটো ছিজনিং বুলি কোৱা হয় ইংলিছত। ত' আমি এতিয়া ছিজনিং কৰি ল'ম। 10খনমান নৰসিংহ পাত লৈছোঁ, প্ৰথম কেৰাহীটো গৰম কৰি তেল অলপ ল'লোঁ, তেল 1 চামুচ লৈছোঁ, তাৰপৰা নৰসিংহ পাতখিনি দি দিলোঁ, সৰিয়হখিনি দি দিম, এতিয়া আমাৰ ছিজনিং হৈ গ'ল। এতিয়া পাতত মাছৰ পিচটো এনেকৈ ৰাখি ল'লোঁ, ত' চবতে নৰসিংহ পাত 2খন, তেল অলপ অলপ তেনেকৈ দি ল'ম। এতিয়া নৰসিংহ পাত 2খন, সৰিয়হ আৰু তেল, এতিয়া আমি টোপোলা টোপোলাকৈ বান্ধি ল'ম। এতিয়া পাতখন 2টা ছাইডে এনেকৈ ভাঁজ কৰি দিম, ভাঁজ কৰি আকৌ এইফালে এইটো মূৰ ভাঁজ কৰি আকৌ এইফালৰ মূৰটো ভাঁজ কৰি দিম, তাৰপৰা
কলপাতৰ ৰছীৰে এনেকে বান্ধি দিম। এইটো আমাৰ হৈ গ'ল। এতিয়া আমি এনেকে টোপোলা টোপোলাকে বনাই ললোঁ, আমাৰ 7টা টোপোলা বনালোঁ। এতিয়া ষ্টিমাৰত আমি ৰাখি ল'ম গোটেইখিনি টোপোলা। ষ্টিমাৰটো ডাঙৰ কাৰণে গোটেইখিনি টোপোলা একেবাৰে আহি যাব। এতিয়া পানী বইল হৈ আছে, আমি ষ্টিমাৰৰ চেম্বাৰটো বহাই দিছোঁ, মাছৰ চেম্বাৰটো আমি বহাই দিছোঁ। এতিয়া আমি 5 মিনিট কাৰণে আমি এৰি দিম। 5 মিনিটৰ পাছত আমাৰ ভাপত দিয়া মাছ ৰেডি হৈ যাব। এতিয়া ঢাকনিখন ঢাকি দিছোঁ যে ভাপটো বাহিৰ হৈ নাযায়, সেইটো কাৰণে আমি টাইটকৈ ঢাকিব লাগিব। এতিয়া 5 মিনিট হৈ গ'ল, আমাৰ ভাপত দিয়া মাছ ৰেডি হৈ গৈছে। ওচৰত দেখাই দিছোঁ, মাছৰ টোপোলাটো খুলি দেখাম আপোনালোকক। এয়া আমাৰ ভাপত দিয়া মাছ, এটা নৰসিংহৰ পাতৰ পৰা এটা সুন্দৰ ফ্লেভাৰ আহি আছে। বহুত গৰম দেই। আমাৰ ভাপত দিয়া মাছ এতিয়া আমাৰ ভাপত দিয়া মাছ ৰেডি হৈ গ'ল। তো এতিয়া জাষ্ট অলপ টেষ্ট কৰি চাওঁ। টেষ্টি হৈছে। ৰেচিপিটোৰ নাম হ'ল গ্ৰীণ মাছালা ষ্টিম ফিছ। ৰেচিপিটো বনাবলৈ একেবাৰে সহজ আৰু টেষ্ট হয় খাবলৈ, আৰু আপোনালোকেও ট্ৰাই কৰক, নিশ্চয় আপোনালোকে ভাল পাব। ভিডিঅ'টো যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু ছাইডত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আপোনালোকে মোৰ নতুন নতুন আপলোড ভিডিঅ'বিলাক পাই থাকে। আৰু যদি আপোনালোকে ফেচবুক চাই আছে তেতিয়াহ'লে ফ'ল' কৰি দিব, আৰু আপোনালোকে সহায় আৰু আশীৰ্বাদ কৰি থাকিব যাতে আপোনালোকৰ কাৰণে মই নতুন নতুন ভিডিঅ' লৈ আহিব পাৰোঁ। আৰু আপোনালোকলৈ থাকিলে বহুত বহুত ধন্যবাদ।